প্রকালে হস্তি বিহিত পূজা আমিনগাঁও প্রতিমা সংগ্রহর বাবে ভিড় করেছেহি বহু লোকে দেবী কহ সন্মানেরে আনন্দরে নাচি বাগি পূজা মণ্ডপলৈ নিয়ার বাবে এই উৎসবমুখর একটা পরিবেশে বিরাজ করেছে তিনিখনকৈ প্রতিমা নির্মাণ কারখানাত 80খনৰো অধিক প্রতিমা নির্মাণ করে তাত যোগান ধরেছে পূজা কমিটি সমূহ আর তাত এইখিনি সময়সাত ভীষণ ব্যস্ততা দেখা গৈছে আমিনগাঁও দৃশ্য উথপথপ একটা পরিবেশ ইতিমধ্যে বিরাজমান এই বাটেরে দেবী কাদুরী লৈ যাব পূজা কমিটি সমূহে এক রিপোর্ট আগবঢ়াইছে আমার সাংবাদিক রন্তু বৈশ্যর আজি যেন উৎসবের মহা আলোড়ন আমিনগাঁওত কেন আমিনগাঁওত দেবী দুর্গা কাদুরী বাবে এনেদরে বিভিন্ন প্রান্তর পূজা কমিটি লোকসকল আছে আর মা দেবী দুর্গাক আসলে সকল প্রকারে পূজা অর্চনা করে নিজা নিজা পূজা মণ্ডপত লৈ যাব আর সুন্দর এনেদরে মণ্ডপের সম্মুখে দেখা গেছে প্রতিমার লামিন চিগা শাড়ি আর পুনে পুনে দেখে আসো আমিনগাঁওর আসলে প্রায় যেহেতু ষষ্ঠী পূজা গতি আজি বিভিন্ন প্রান্তর অহা পূজা কমিটি সময় আয়োধ্যা দেবী দুর্গা দেবীক সন্মানে লৈ যাব নির্দিষ্ট স্থানলৈ আর লৈ গৈ দেবী প্রতিষ্ঠা করব আর তার এনেদরে প্রত্যেকে নাচ গান আনন্দ উদ্বল হয়ে পড়েছে আর বিভিন্ন প্রান্তর বিভিন্ন ধরনের লোক আছে প্রতিমা সময় লৈ যাব দৰং জিলাৰ আহিছে আৰু গুৱাহাটী মহানগৰী কেইবাখনো পূজা পেণ্ডেলৰ প্ৰতিমা আমিনগাঁৱৰ পৰা যায় ক'বলৈ গ'লে আচলতে মহানগৰীৰ অধিকাংশ প্রতিমা আমিনগাঁও প্রজা আর দুখন বিশেষভাবে প্রতিমা নির্মাণ কারখানা আছে আর এনেদরে দেখা গেছে ইতিমধ্যে বিভিন্ন প্রান্তর প্রতিমা সময় লৈ গৈ থাকা হয়েছে আর বহু বাকি আছে বহু পূজা কমিটি এটাও অপেক্ষা করে আছে দেবীক গান বাজনা নৃত্য সকল প্রকারে দেবীক আসলে সসম্মানে সজাই লৈ যাব আর এনেদরে আমিনগাঁওর একটা উৎসবের মহল উঠিছে দেখা গৈছে প্রত্যেকে রং বিরঙ হয়ে পড়েছে আসলে পাতু উৎসব বলে কব লাগিব দেবী কেনেদরে দেবী ভক্ত সকলে আনন্দ উল্লাস করা গৈছে আর এনেদরে সংগীতের মহল উঠিছে আমিনগাঁওত আর প্রতি বছরে লৈ যাও ইয়াতে ভাল পাও ইয়াৰ লৈ যাও প্রতি বছরে আর দৰং ডিস্ট্রিক্টর আহিছে আর প্রতিমা দেবী প্রতিমা ইয়ার লৈ যায় প্রতি বছরে লৈ যায় বুলি কৈছে আর গতিকে এক আনন্দের মহল উঠিছে আমিনগাঁওত আর আমিনগাঁওত এনেদরে কামরূপ জেলার উপরে দৰং জেলারও কেইবাখনো প্রতিমা নিবর এনেদরে এক উৎসবমুখর পরিবেশ বিরাজ করেছে আমিনগাঁওত রেহা দেখালো আমিনগাঁওর পরিবেশ আর ইফালে বিজনী ডিজনিল্যান্ড দেখা গৈছে বিজনীর শিবশঙ্কর কলনীত আয়োজিত দুর্গোৎসব যখন পূজার মূল মণ্ডপ এবার প্যারিসর ডিজনিল্যান্ডর আর্হিতেই নির্মাণ করে উলিয়া হয়েছে এই বিশেষ পূজার মণ্ডপ যত কাঠ বাঁহ থার্মকল ইত্যাদি ইত্যাদি সামগ্রী ব্যবহার করা হয়েছে আর এই মণ্ডপ সুন্দরক নির্মাণ করে তোলা হয়েছে বিশেষ শিশুসলের আকর্ষণের কেন্দ্রবিন্দু হয়ে পড়ব বলে সকলে আশা করেছে বঙ্গাইগাঁওর সংবাদদাতা উপানন্দ শর্মার এক বিশেষ রিপোর্ট দুর্গোৎসবের অন্যতম আকর্ষণ হিসেবে পরিণত হয় মণ্ডপসমূহ আর ইতিমধ্যে মণ্ডপ নির্মাণের এক অঘোষিত প্রতিযোগিতা চলি থাকা পরিলক্ষিত হয়েছে মই উপস্থিত আছো চিরাং জেলা বিজনীর শিবশঙ্কর কলোনির দুর্গাপূজাত আর আকর্ষণীয় রূপত এইবার মণ্ডপ নির্মাণ করেছে আর এয়া ডিজনিল্যান্ডের আর্হিত সুন্দর মণ্ডপ আর মণ্ডপর কাম প্রায় সম্পূর্ণ হয়েছে বরষুণের কারণে কিছু নির্মাণ কার্যত আসলতে ব্যাঘাত জন্মিছে যদিও কালিলের ভিতর মণ্ডপ সম্পূর্ণ হয়ে উঠিব আর রং বিরঙি আয়োজক সমিতি অল মোর সুতরাং আছে কিছু জানিব চেষ্টা করিম যে আপনার মেইন থিমটো কি এবার আমার মেইন থিম হল প্যারিসর ডিজনিল্যান্ড আর ডিজনিল্যান্ড আমি থিম হিসাবে লৈছো তার কারণ এইটে যে আগতীয় দিনত আমি সরু লিবিলকে একলগে বহি যে টিভিত আমি ডিজনিল্যান্ডত যা প্রোগ্রাম আইছিল যে আপনার টম এন্ড জেরি তারপর মোটু পাতলু এনেকা বহুত সরু বাচ্চার যা প্রোগ্রাম আইছিল
এই সৰু বাচ্চাৰ প্ৰগ্ৰামবিলাকে আমি ভালদৰে চাইছিলোঁ। আজিকালিৰ দিনত এনেকুৱা হৈছে, মানুহে সৰু ল'ৰা ছোৱালীবিলাক যেনেকৈ ডাঙৰ হৈ আছে মোবাইলৰ প্ৰতি আকৃষ্ট হৈ পাবজি আৰু যিবিলাক গেম চেমবিলাক আহিছে এই গেমবিলাকত আকৃষ্ট হৈ নিজৰ এইমৰ পৰা গুচি যাই আছে। আৰু এনেকুৱা হৈ আছে যে আগৰ দিনত আমি এইবিলাক ইমান ধুনীয়া ধুনীয়া প্ৰগ্ৰামবিলাক চাইছিলোঁ, আজিৰ দিনততো টিভি বস্তুটোৱে নাই হৈ গৈছে। এতিয়া আমি সেইটো ভাবিয়ে সৰু ল'ৰা ছোৱালীবিলাকে যাতে ধেমালি আৰু আনন্দ ফূৰ্তি কৰিব পাৰে তাৰ কাৰণে আমি ডিজনিলেণ্ডৰ থিমটো আনিছোঁ। ৰাজ্যত এয়া শাৰদীয় দুৰ্গোৎসৱ উপলক্ষে উখল মাখল পৰিৱেশ, ইমূৰৰ পৰা সিমূৰলৈ বিভিন্ন ঠাইৰ পৰা আমি দেখুৱাইছোঁ প্ৰস্তুতি, যিহেতু কাইলৈ ষষ্ঠী আৰু ষষ্ঠীৰ বেদী দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰাৰ পিছৰে পৰা আৰম্ভ হৈ যাব আৰাধনা। দেৱীৰ চাৰিওদিশে মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিব গোটেই পৰিৱেশ, আকাশ বতাহ মুখৰিত হৈ পৰিব। বেলবৰণেৰে ষষ্ঠীৰ বেদীত দেৱী দুৰ্গাক প্ৰতিষ্ঠাৰ বাবে সাজু হৈছে এতিয়া সকলো, সাজু হৈছে পূজা উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰাই তোলা প্ৰতিখন ৰাজ্যৰ পূজা মণ্ডপ, পূজা কমিটি সাজু হৈছে আৰু প্ৰশাসনেও নিৰ্দিষ্ট কিছু ব্যৱস্থা কৰি দিবলৈ কৈছে, সেইখিনি অনুযায়ী পূজা মণ্ডপ সাজু হৈছে, বিশেষকৈ পাৰ্কিঙৰ পৰা আৰম্ভ কৰি সকলোখিনি ব্যৱস্থা। পূজা মণ্ডপ নিৰ্মাণৰ নামত ভিন্ন প্ৰান্তত এটা অঘোষিত প্ৰতিযোগিতাও, ইয়াৰ সমান্তৰালকৈ চাফ চিকুণ কোনে কেনেকৈ কৰি ৰাখিব লাগিব সেইখিনি নিৰ্দেশনা প্ৰশাসনৰ পৰা ঠায়ে ঠায়ে দিয়া হৈছে। বিশেষকৈ গুৱাহাটী বা কামৰূপ মেট্ৰ য'ত অধিকাংশ পূজাই অনুষ্ঠিত হয় সেই পূজাৰ বাবে বিশেষ ধৰণে কিছু নীতি নিয়মো ধৰি দিয়া হৈছে। আমি অসমৰ বিভিন্ন ঠাইৰ পৰা আমি পূজাৰ গোটেই পৰিৱেশ দেখুৱাইছোঁ, ক'ৰবাত ডিজনিলেণ্ড তৈয়াৰ কৰা হৈছে, ক'ৰবাত আন ইক' থিম লৈ পৰিৱেশ ৰক্ষাৰ থিম লৈ গোটেই পূজা মণ্ডপখন তৈয়াৰ কৰা হৈছে, ক'ৰবাত কাজিৰঙাৰ থিম, ক'ৰবাত অসমীয়া সংস্কৃতিৰ প্ৰতিফলন ঘটোৱা হৈছে, এই ধৰণেৰে আকৰ্ষণীয় পূজা মণ্ডপ চাৰিওফালে এক প্ৰকাৰ অঘোষিত প্ৰতিযোগিতা। আৰু দুৰ্গোৎসৱ উপলক্ষে মহানগৰীত যান বাহন আৰক্ষীয়েও বিশেষ কিছু নিৰ্দেশনা দিছে। 9 অক্টোবৰৰ পৰা 13 অক্টোবৰলৈকে বাহাল থাকিব এই নিৰ্দেশনা। সামগ্ৰী কঢ়িওৱা বাহন চলাচলৰ ক্ষেত্ৰত বাধ্যবাধকতা আৰোপ কৰা হৈছে। পুৱা 4 বজাৰ পৰা দিনৰ 12 বজালৈকে প্ৰৱেশ কৰিব পাৰিব, বিয়লি 2 বজাৰ পৰা নিশা 2 বজালৈকে কেইবাটাও পথত নো এণ্ট্ৰি থাকিব। গণেশ মন্দিৰৰ পৰা গণেশগুৰিলৈকে ডক্টৰ আৰ পি ৰোডত ওৱান ৱে কৰা হৈছে। জু ৰোডৰ পৰা গণেশ মন্দিৰৰ দিশলৈ নিষিদ্ধ মালবাহী বাহনৰ প্ৰৱেশ, গণেশগুৰিৰ পৰা জু ৰোডৰ ফালেও নো এণ্ট্ৰি আৰু বেলতলা বজাৰৰ পথছোৱা হ'ব ওৱান ৱে। বেলতলা বজাৰৰ পথছোৱা ওৱান ৱে কৰাৰ উপৰিও বেলতলা তিনিআলিৰ পৰা ভেটাপাৰা চাৰিআলিলৈকে ওৱান ৱে কৰা হৈছে। বশিষ্ঠ চাৰিআলিৰ পৰা বেলতলা তিনিআলিলৈ নো এণ্ট্ৰি। ইফালে নামনি অসমৰ পৰা বাহনক লৈও বিশেষ নিৰ্দেশনা, য'ত আদাবাৰীলৈকেহে আহিব পাৰিব, বাহন আদাবাৰীলৈকেহে লৈ আনিব পাৰিব। যাত্ৰীবাহী বাণিজ্যিক বাহন নামনিৰ পৰা পল্টন বজাৰলৈ আহিব নোৱাৰিব। ASTCৰ বাছ পল্টন বজাৰৰ পৰিৱৰ্তে ISBTলৈ যাব পাৰিব বাহনসমূহ, আৰু আনহাতে উজনিৰ পৰা যিখিনি বাণিজ্যিক বাহন আহিব ISBTলৈ যাব পাৰিব। বশিষ্ঠ মন্দিৰৰ পৰা বেলতলা তিনিআলি হৈ চিটি বাছৰ সেৱা বন্ধ। বশিষ্ঠ চাৰিআলিৰ পৰা কইনাধৰা খানাপাৰা হৈ চলিব চিটি বাছ। পাঞ্জাবাৰী চানমাৰী ধাৰাপুৰলৈ চিটি বাছ চলাচলৰ পথো সলনি কৰা হৈছে। VIP ৰোড নুনমাটি চানমাৰী হৈ ধাৰাপুৰলৈ চলিব চিটি বাছ। এতিয়াৰে পৰা আৰু অধিক কটকটীয়া কৰি তোলা হ'ব কাজিৰঙাৰ সুৰক্ষা ব্যৱস্থা। নৱনিযুক্ত 150 জন জোৱানে সুৰক্ষা দিব কাজিৰঙাৰ যুৱকুলক। দ্বিতীয় আৰু তৃতীয় AFPF বেটেলিয়নৰ 150 জন কনিষ্টবলক নিয়োজিত কৰা হৈছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। কাজিৰঙাৰ সুৰক্ষাৰ ক্ষেত্ৰত জোৱানসকলক নিয়োজিত কৰা হৈছে অত্যন্ত স্পৰ্শকাতৰ অঞ্চলখিনিত। উদ্যানৰ সমান্তৰালকৈ পাহাৰ আৰু চাপৰি অঞ্চলত কৰ্তব্যত নিয়োজিত কৰা হৈছে বনকৰ্মীসকলক। নৱনিযুক্ত জোৱানসকল যোগদানৰ পিছতে কাজিৰঙাৰ সুৰক্ষাৰ দিশটো আৰু অধিক কটকটীয়া হৈছে বুলি মত প্ৰকাশ কৰিলে DFO অৰুণ বিগনেছে। উল্লেখযোগ্য যে বিগত বৰ্ষত নিযুক্তি হৈছিল 125 গৰাকী যুৱতী কৰ্মচাৰী বনকৰ্মী আৰু মহিলা বনকৰ্মী, আৰু সমান্তৰালকৈ বৰ্তমান অসম আৰক্ষীৰ 2টাকৈ কামাণ্ডো বেটেলিয়ান দলেও কাজিৰঙাত কৰ্তব্য সম্পাদন কৰি আছে। আমি বিভিন্ন ঠাইত প্ৰটেকশ্যনৰ কাৰণে, কাজিৰঙাৰ সুৰক্ষাৰ কাৰণে বিভিন্ন ঠাইত আমি স্প্ৰেড কৰি ৰাখিছোঁ। ৰেগুলাৰলি বিভিন্ন ঠাইত আমি মুভ কৰি আছোঁ, চাইলেণ্টলি মুভ কৰি আছোঁ। কিছুমান ভিতৰৰ ঠাই, কিছুমান
ওচৰত পাহাৰ অঞ্চলত আৰু চাপৰি এৰিয়াত ৰেগুলাৰ পেট্ৰলিং আৰু চাৰ্ভেলেঞ্চ ডিউটি তেওঁলোক কৰি আছে। এই 150 মানুহ অহাৰ কাৰণে আমাৰ প্ৰটেকশ্যন আৰু ষ্ট্ৰং হৈছে বুলি আমি ক'ব পাৰিম। যেতিয়া কমাণ্ডোজ ডিপ্লয় হৈছে তেওঁলোকো ইভেন যেতিয়া ইলেকশ্যন চলি আছিল তেতিয়াও কাজিৰঙাৰ পৰা মুভ কৰা নাছিল, তেওঁলোকক ডেডিকেটেডলি কাজিৰঙাৰ প্ৰটেকশ্যনৰ কাৰণে দিয়া হৈছে। মৰাণৰ খোৱাং সমষ্টিৰ গেৰগেৰী অঞ্চলত বাঘৰ আতংক এতিয়া। দিন দুপৰতে পশুধন নিধন কৰিছে বাঘে। সোমবাৰে সন্ধিয়া গাঁওখনৰ মাজেৰে নাহৰফুটুকী বাঘে বিচৰণ কৰা প্ৰত্যক্ষ কৰিছিলে ৰাইজে। ইফালে অঞ্চলটোত পোৱা গৈছে বাঘৰ প্ৰকাণ্ড প্ৰকাণ্ড খোজ। ডিব্ৰুগড় জিলাৰ খোৱাং আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত গেৰগেৰী গাঁৱত বিগত প্ৰায় দুটা মাহ ধৰি বাঘে সন্ত্ৰাস চলাইছে। নিশা হলে গঁৰালৰ পৰা আৰু দিনৰ ভাগত পথাৰত চৰি থকা ছাগলী নিধন কৰে নাহৰফুটুকীয়ে। প্ৰতিদিনে বাঘে গৰু ছাগলী আক্ৰমণ কৰাত হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকসকলে। বন বিভাগক শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে ৰাইজে। আৰু এই সন্দৰ্ভত বিভিন্নজনৰ সৈতে কথা পাতিছিলে, বিশেষকৈ কি ব্যৱস্থা ল'ব পাৰিব বন বিভাগে কথা পাতিছিল স্থানীয় লোকৰ সৈতে আমাৰ সাংবাদিক ঋষেশ্বৰ বৰুৱাই। হয়, বাঘৰ সন্ত্ৰাসে এতিয়া নিদ্ৰাহৰণ কৰিছে খোৱাঙৰ গেৰগেৰীবাসী ৰাইজক। দিনৰ পোহৰতে বাঘে পশুধন নিধন কৰা পৰিলক্ষিত হৈছে আৰু মই আছোঁ বৰ্তমান গেৰগেৰী অঞ্চলত। গেৰগেৰী অঞ্চলৰ ৰাইজ বৰ্তমান আতংকত কটাবলগীয়া হৈছে, যিসকল ভুক্তভোগী আছে। আপোনাৰ পৰা কেতিয়া ছাগলী নিছিলে? মোৰ আজি প্ৰায় 4 দিনৰ আগত নিলে, আপোনাৰ দিনৰ 8টাতে নিলে। আপোনাৰ 3টা, এটা খাচী, এজনী ঘাই ছাগলী, আপোনাৰ কাইলৈ পঢ়িলে জগিলে এখন, আপোনাৰ বহুত ডাঙৰ ছাগলী, চিঞৰিজনীও আপোনাৰ গা গাভিনী আছিলে। আপোনাৰ মেলিছিলোঁহে মই, আপোনাৰ আহি তাৰপিছত আপোনাৰ 3টা নিলে। আমি বন বিষয়াক সেইটো কাৰণে আমি অনুৰোধ কৰিছোঁ, আপোনালোক সোনকালে আহক, আমাৰ জেগা যুগলীবিলাক চাই মেলি আপোনালোকে বাঘকেইটা কেনেকৈ কি কৰি নিলে নিয়ক, আমাৰ নহ'লে বহুত এই বিপদ আছে। কালি বিয়লি প্ৰায় 5 বজাতো মোৰ গাই এজনী ধৰিছিলে, ডাঙৰ গাই কাৰণে মানে ধৰি নিব নোৱাৰিলে। গতিকে আমাৰ ভৱিষ্যতৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি, লগতে আমাৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰাৰো এটা সমস্যা হৈছে। গতিকে ভৱিষ্যতৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ যি বন বিভাগ আছে তেখেতসকলে আহি পেলাই তেখেতলোকৰ নিজাবোৰ পদক্ষেপেৰে কেনেকৈ হয় বাঘকেইটা এপা ধৰি নিয়াটো আমি বিচাৰিছোঁ। আমি বন বিভাগক এই আপোনালোকৰ চেনেলৰ যোগেদি এইটোৱে জনাব বিচাৰিছোঁ, অতি শীঘ্ৰে আমাৰ ইয়াত যি 4-5টা বাঘ আছে, সেই বাঘকেইটা তেওঁলোকে পিঞ্জোৰাত আবদ্ধ কৰি কেনেকৈ তেওঁলোকে ইয়াৰ পৰা লৈ যাব পাৰে তাৰ কাৰণে এটা সুন্দৰ অতি শীঘ্ৰে এটা পদক্ষেপ ল'বলৈ আমি বন বিভাগক আপোনালোকৰ চেনেলেদি আমি বিনম্ৰ অনুৰোধ জনাইছোঁ। কি ক'ব বিচাৰিব আৰু কেনেধৰণে পৰিস্থিতি বৰ্তমান? বানপানীয়ে যিটো আমাক জুৰুলা কৰিলে তাৰ পিছতে আমাৰ এতিয়া বৰ্তমান বাঘৰ যিটো সন্ত্ৰাস, সেই সন্ত্ৰাসত আমি অতিশয় মৰ্মাহত হৈছোঁ। কাৰণ আমাৰ পশুধন নিয়াৰ লগতে আমাৰ জনসাধাৰণলৈও মানুহলৈও এটা ভাবুকি আহিছে। গতিকে খুব কম দিনৰ ভিতৰতে আমি বন বিভাগক জনাব বিচাৰোঁ যে তেখেতলোকে অনতি পলমে কেনেধৰণে হয় এই বাঘকেইটা পিঞ্জৰাবদ্ধ কৰি ইয়াৰ পৰা স্থানান্তৰ কৰাত আমি তেখেতলোকক অনুৰোধ জনাইছোঁ। ধন্যবাদ জনাইছোঁ। এনেধৰণে এতিয়া তীব্ৰ ক্ষোভ প্ৰকাশ কৰিছে বন বিভাগৰ বিৰুদ্ধে, যিহেতু বন বিভাগক ইতিমধ্যে খবৰ দিয়া হৈছে কিন্তু বন বিভাগে কোনো ব্যৱস্থা কৰা হোৱা নাই। যিহেতু স্কুলীয়া ছাত্ৰ ছাত্ৰীসকলো তীব্ৰ শংকাত অহা যোৱা কৰিবলগীয়া হৈছে স্কুললৈ, অথবা সন্ধিয়াৰ সময়ত গাঁওবাসীয়ে অহা যোৱা কৰিবলৈ ভয়, সেয়েহে বাঘকেইটাক শীঘ্ৰে আপিঞ্জৰাবদ্ধ কৰি অন্য ঠাইলৈ স্থানান্তৰ কৰিবলৈ আহ্বান জনাইছে গেৰগেৰীবাসী ৰাইজে। ইয়াৰ মাজতে কাজিৰঙাৰ হালধিবাৰীত কিন্তু এটা নয়নাভিৰাম দৃশ্য, য'ত ৰাষ্ট্ৰীয় পথৰ নিচেই কাষতে মাতৃৰ সৈতে উমলি থকা দেখা গ'ল এটা অকণমানি গড় পোৱালি। পোৱালিৰ সৈতে গড়ে বিচৰণ কৰিছে, সেই দৃশ্যই আপ্লুত কৰিছে বহুজনক। সন্তানক লগত লৈ মুক্ত মনে অসম গৌৰৱ এশিঙীয়া গড়টোৱে বিচৰণ কৰি আছে। ঠুপুক থাপা খোজেৰে মাকৰ সৈতে কণমানি গড় পোৱালিটোৱে বিচৰণ কৰি আছে। আপ্লুত হৈছে এই দৃশ্য চাই উজনি নামনি মোৱা সকলো যাত্ৰী। পূজাৰ পৰিৱেশ ইতিমধ্যে চাৰিওফালে দেখা গৈছে, প্ৰস্তুতি পৰ্ব তুংগত আৰু কাইলৈ ষষ্ঠী। ৰাজ্যৰ যি গোটেই পৰিৱেশ সেয়া সুকীয়া হৈ পৰিছে। আৰম্ভ হৈছে দুৰ্গা পূজাৰ উৎসাহ। কাইলৈ বেদীত প্ৰতিষ্ঠা কৰিব দেৱী দুৰ্গা, দুৰ্গতী নাশিনীক আৰু মহিষ মৰ্দিনীক আৰাধনাত মগ্ন হৈ পৰিব ভক্ত। ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে প্ৰতিমা আৰু মণ্ডপ নিৰ্মাণৰ কাম। ইতিমধ্যে দশপূজাৰ বাবে, আৰাধনাৰ বাবে মহানগৰীত যান বাহন আৰক্ষীয়েও কেতবোৰ বিশেষ নিৰ্দেশনা জাৰি কৰিছে।
আৰু এই গোটেই প্ৰস্তুতি সন্দৰ্ভত আৰু বিশেষকৈ কোন কোন বাটেৰে যাব পাৰিব, ক'ত কেনেকৈ নো ৱে বা ওৱান ৱে কৰা হৈছে, সেই ধৰণৰ কথা বতৰাখিনি আমি জানিম সবিস্তাৰে। আমি সংযুক্ত হৈছোঁ আমাৰ সতীৰ্থ প্ৰিয়ব্ৰত গগৈৰ সৈতে। প্ৰিয়ব্ৰত, আপুনি কোন ঠাইত উপস্থিত আছে আৰু পূজাৰ পৰিৱেশ কেনেকুৱা গুৱাহাটীত, আৰু সমান্তৰালকৈ যান জঁটৰ সমস্যা কিমান হৈছে বা যান বাহন আৰক্ষীৰ ফালৰ পৰা কি কি বিশেষ নিৰ্দেশনা দিয়া হৈছে? প্ৰিয়ব্ৰত হয় গীতাশ্ৰী, নিশ্চয়কৈ বৰ্তমান সময়ত আমি পোনপ্ৰথমে দেখুৱাই ল'ব খুজিছোঁ দিছপুৰ বাৰোৱাৰী পূজা সমিতিয়ে আয়োজন কৰিছে বিশাল আচলতে পূজা, আৰু বৰ্তমান সময়ত তেওঁলোকে মূৰ্তি ইতিমধ্যে আচলতে তেওঁলোকৰ যি স্থায়ী মূৰ্তি থাকে প্ৰতিমূৰ্তি ইতিমধ্যে উন্মোচন কৰা হৈছে বা যি আঁৰ কাপোৰ আছে আঁৰ কাপোৰ আছে ইতিমধ্যে আঁতৰোৱা হৈছে, আৰু তেওঁলোকৰ দুৰ্গা পূজাৰ আগতে কৰা যিসমূহ নীতি নিয়ম আচলতে নাৰায়ণ পূজাকে ইত্যাদি কৰি বহুতো নীতি নিয়ম আছে, গতিকে তেওঁলোকে এই গোটেইখিনি কাম বৰ্তমান সময়ত কৰিছে বা আজিৰ দিনটোত পূজা অৰ্চনা পূজাৰীয়ে আৰম্ভ কৰা দেখিবলৈ পোৱা গৈছে, আৰু ভক্তগণো কিন্তু বৰ্তমান সময়ত আচলতে পূৰ্ণগতিত সাজু হোৱা দেখিবলৈ পোৱা গৈছে। আৰু আপুনি যিধৰণে ইতিমধ্যে উল্লেখ কৰিছে যে গুৱাহাটী মহানগৰীত আচলতে পূজা বুলি ক'লে এটা ভয়ংকৰ যান জঁটৰ অৱস্থা, আৰু গতিকে গুৱাহাটী মহানগৰীত আপুনি যান জঁটৰ নিয়ন্ত্ৰণৰ বাবে যান বাহন আৰক্ষীয়ে কিন্তু কেতবোৰ বিশেষ বিশেষ নিৰ্দেশনা ইতিমধ্যে উল্লেখ কৰা দেখিবলৈ পোৱা গৈছে, যেনেধৰণে আপুনি বিভিন্ন পথ উপপথত বৰ্তমান সময়ত কাইলৰ পৰা যদি চাবলৈ যায় তেন্তে নো এণ্ট্ৰি থাকিব বা ওৱান ৱে কৰা হৈছে, তাৰ বিপৰীতে জি এছ ৰোডৰ গোটেইটো আচলতে যিসমূহ গধুৰ যান বাহন আছে বা কমাৰ্চিয়েল যান বাহন আছে বাণিজ্যিক যান বাহন বন্ধ কৰি দিয়া হৈছে, কোনো ধৰণৰ ৰাতিৰ ভাগত আচলতে এনেধৰণৰ যান বাহন চলিব নোৱাৰিব। ঠিক তেনেদৰে আমি পুনৰ যদি উল্লেখ কৰোঁ বিশেষকৈ আচলতে জি এছ ৰোডৰ সমীপত যিখিনি আচলতে গলি দেখিবলৈ পোৱা যায় বা পথ উপপথ দেখিবলৈ পোৱা যায়, পথ উপপথসমূহত বিশেষকৈ যান জঁট দেখিবলৈ পোৱা যায়, আৰু বৰ্তমান সময়ত যদি গুৱাহাটী মহানগৰীৰ কেইবাখনো যিহেতু বৰ্তমান সময়ত উৰণ সেতু নিৰ্মাণৰত অৱস্থাত আছে, গতিকে এইবাৰটো যিটো আচলতে যান জঁটটো হোৱাটো স্বাভাৱিক কথা যেন হৈ পৰিছে, গতিকে গোটেইখিনি কথা আগত ৰাখি বা গোটেইখিনি কথা আচলতে লক্ষ্য কৰি তেওঁলোকে ইতিমধ্যে বহুকেইটা নীতি নিয়ম নীতি নিৰ্দেশালী আচলতে ৰূপায়ণ কৰা দেখিবলৈ পোৱা গৈছে। আমি যদি কওঁ তেন্তে ৰুক্মিণী গাঁৱত এখন ফ্লাইঅভাৰ বনি থকা দেখিবলৈ পোৱা গৈছে, সমান্তৰালকৈ যদি আমি নুন মাটিৰ পৰা যিখন আচলতে ৰিজাৰ্ভ বেংকৰ পৰ্যন্ত এখন সুদীৰ্ঘ আচলতে উৰণ এইটো নিৰ্মাণ কাৰ্য চলি আছে বৰ্তমান সময়ত, ঠিক তেনেদৰে আমি আৰ্যনগৰৰ ফালে যদি চোৱা হয় তেন্তে লাল গণেশৰ ফালে এখন উৰণ সেতু চলি আছে, গতিকে গোটেইখিনি স্থানৰ বিশেষ কিছু পথ নিৰ্দেশনা থাকিব। আৰু আৰু পূজা আজি যিহেতু তেওঁলোকে আঁৰ কাপোৰ আঁতৰাইছে, যিখন বাৰোৱাৰী পূজা মণ্ডপত আপুনি উপস্থিত আছে, তাত যদি কমিটিৰ লোকসকল আছে তেওঁলোকে কেনেকুৱা আয়োজন তেওঁলোকৰ প্ৰত্যেক দিনৰে সেইখিনি বা তেওঁলোকে ষষ্ঠীৰ আয়োজন কেনেকৈ কৰিছে সেইখিনি যদি সোধে প্ৰিয়ব্ৰত। হয় গীতাশ্ৰী, বৰ্তমান সময়ত যিসমূহ কমিটিৰ লোক আছে আচলতে তেওঁলোকে বিভিন্ন কামত ব্যস্ত হৈ দেখিবলৈ পোৱা গৈছে, কিন্তু তাৰ পৰিৱৰ্তে আমি পূজাৰী থকা দেখিবলৈ পোৱা গৈছে, আমি তেওঁৰ সৈতে কথা পাতিম বা তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম যে কেনেধৰণে আচলতে গোটেই কাম কাজখিনি আগবঢ়াই নিয়া হৈছে বা আজিৰ দিনটোত কেনেধৰণৰ নীতি নিয়ম পালন কৰা হৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, কাইলৈ ষষ্ঠী আহিলে আজি কেনেধৰণৰ পূজা কৰে নাৰায়ণ পূজা বা প্ৰিয়ব্ৰত, আমি আকৌ আহি আছো আপোনাৰ ওচৰলৈ। আৰু সেয়া গুৱাহাটীৰ গণেশগুৰিৰ বাৰোৱাৰী পূজা মণ্ডপৰ সেয়া আমি দৃশ্য ইতিমধ্যে দেখুৱাইছো, আৰু সমান্তৰালকৈ তিনিচুকীয়াৰ পৰিৱেশ দেখুৱাম। তিনিচুকীয়াতো বহুকেইখন আকৰ্ষণীয় পূজা মণ্ডপ সাজু কৰি তোলা হৈছে। উপাসনা সতীৰ্থ উপাসনা আমাৰ সৈতে সংযুক্ত হৈছে। উপাসনা, ৰংচঙীয়া পৰিৱেশ চাৰিওফালে। হয় গীতাশ্ৰী, নিশ্চয়কৈ যিহেতু অহাকালি ষষ্ঠী আৰু তাৰ বাবে দেখা পোৱা গৈছে ৰাজ্যজুৰি উখল মাখল পৰিৱেশ, তিনিচুকীয়াতো একেই পৰিৱেশ। তিনিচুকীয়াত এই মুহূৰ্তত আমি দেখুৱাইছোঁ বিভিন্ন পেণ্ডেলসমূহৰ আকৰ্ষণীয় ৰূপত সজাবলৈ চেষ্টা কৰিছে কমিটিসকলে, আৰু এই মুহূৰ্তত যিহেতু মই তিনিচুকীয়াৰ চিপুয়াৰ পূৰ্বাঞ্চল দুৰ্গা পূজা কমিটিত উপস্থিত আছোঁ, আৰু এইখন কমিটিয়ে গীতাশ্ৰী প্ৰতিবাৰে নতুন নতুন কনচেপ্ট লৈ আহে আৰু ৰাইজৰ ওচৰত মেছেজ দিবলৈ যত্ন কৰে কিছু পজিটিভলি। আৰু এই মুহূৰ্তত মোৰ সতীৰ্থই বৰ্তমান দেখুৱাইছে যিহেতু পথ সুৰক্ষা লগতে যান বাহন আইনৰ ওপৰত এইখন পেণ্ডেল সজাই পৰাই তোলোৱা হৈছে আৰু প্ৰতিটো দিশ ইয়াত চোৱা চিতা কৰা হৈছে, আৰু ট্ৰেফিক ছিগনেলসমূহ ইয়াত দেখুৱাইছোঁ গীতশ্ৰী আমি খুব সুন্দৰভাৱে তেওঁলোকে প্ৰদৰ্শন কৰিছে। হেলমেটৰ পৰা আৰম্ভ কৰি আচলতে জেব্ৰা ক্ৰছিং কাক কয় বা ট্ৰেফিক ছিগনেলৰ ইয়াত যে ট্ৰেফিক লাইট ইয়াত এনেদৰে তেওঁলোকে সজাইছে, লগতে প্ৰতিটো ছিগনেল ইয়াত দেখুওৱা হৈছে গীতশ্ৰী আটক ধুনীয়াকৈ সজাই কৰি পৰাই তোলা হৈছে এইখন পেণ্ডেল, যি দেখা পোৱা গৈছে এইবাৰ কিন্তু তিনিচুকীয়াবাসীৰ বিশেষ সকলোকে আকৰ্ষণ কৰিব আচলতে এইটো পেণ্ডেলে। ৰাইজে ইতিমধ্যে অহা আৰম্ভ হৈছে, লগতে যি কমিটিৰ লোক আছে সকলোৱে কিন্তু ইতিমধ্যে তেওঁলোকে আশা কৰিছে গীতাশ্ৰী যিহেতু প্ৰতিবাৰে এইটো পেণ্ডেলে যিহেতু সকলোৰে মাজত আকৰ্ষণ কৰে, তেওঁলোকে নতুন নতুন কনচেপ্ট লৈ আহে, সকলোকে মেছেজ দিব চেষ্টা কৰে, এইবাৰো কিন্তু মেছেজ দিবলৈ চেষ্টা কৰিছে এটা পজিটিভ বাৰ্তা যে হেলমেট
হেলমেট যে পরিধান করব লাগে বা যে বাইকত উঠিলে হেলমেট লগাব লাগে বা গাড়িত তেওঁলোকে যাত্রীসকলে যাত্রা করলে সিট বেল্ট লগাব লাগে সেয়া কিন্তু সকলো দেখাবলে যত্ন করেছে আর মই প্যান্ডেলর ভিতর যাবলে যত্ন করছো গীতাশ্রী যেহেতু সকলে ইতিমধ্যে আহা রাইজ তিনিচুকীয়া বাকি রাইজ ইতিমধ্যে আহিছে তেওঁলোকে যথেষ্ট কিন্তু পছন্দ করেছে আকর্ষণ করেছে যেহেতু প্যান্ডেল গীতাশ্রী আর মই পুনে পুনে যেহেতু প্যান্ডেলর ভিতরলে আমি সুমাই আহিছো আপনাদের দেখিছে ইমান ধুনিয়াকৈ আটক ধুনিয়াকৈ সজাই তুলিছে এই প্যান্ডেল আর প্রতিটি দিক চোয়া চিতা করা হয়েছে বিশেষকৈ যে পথ দুর্ঘটনা যেটা ইমান সঘনায় সংঘটিত হয়ে থাকে সেয়ার প্রতি লক্ষ্য রাখি এই প্যান্ডেল নির্মাণ করা হয়েছে দেবীর যে প্রতিমা সেয়া কিন্তু বিশেষ আকর্ষণ করেছে গীতাশ্রী আর মই পুনে পুনে কমিটির ওসরলে যা মানে কিছু কথা জানিবলে যত্ন করি দাদা আপনার ওসরলে আহিছো একটা মেসেজ দিব যত্ন করেছে যে এই পথ সুরক্ষার প্রতিটি দিক আপনাদের চোয়া চিতা করেছে ট্রাফিক সিগনেল সমূহ সজোয়া হয়েছে এইবার কি মেসেজ দিছে আপনাদের প্রত্যেক বছর যেহেতু আমি পূর্বাঞ্চল দুর্গা পূজা কমিটি একটা থিম লোক পূজা করি এবছর আমার থিমটো হয়ে গেল ট্রাফিক রুলসের উপর যেটা আপনি আমার প্যান্ডেলত সোমাব আপনার প্যান্ডেল তিন ভাগত পাব প্রথম তো যেটা সোমাব আপনি চাব রোড সেফটিটা কি হয় রোড সেফটি যে গ্রিন আমার ট্রাফিক রুলস যোনটো আছে রেড ইয়েলো গ্রিন এই মিনিং কি সেকেন্ডলি জেব্রা ক্রসিং কি এই চাব সেকেন্ড যেটা সোমাব আপনি হেলমেট চাব হেলমেটের ভিতর একটা পলিয়াল বহি আছে পলিয়ালটা ইন্ডিকেট এইটা করে আছে যেটা আপনি ঘরপা ওলাই আছে মানে বাইক চলাব কারণে বাইক হেলমেটটা পিঁধিলে কি হয় আপনি সদায় মনত থব যে ঘর মোর কারণে একটা পলিয়াল রখি আছে হেলমেটটা আপনার সেভ করব এক্সিডেন্টও হোক একো হোক থার্ড যেটা আপনি সোমাই আছে ভিতর সব মকরা জাল লাগি আছে মকরা জালটা এই ইন্ডিকেট করেছো আমি যেটা আপনি ড্রাইভ করে বা যেটা আপনার টোপনি ধরে চকু আগত একটা জাল নিচিনা হয়ে যায় এই জালটা আপনি ইন্ডিকেট করেছো জাল যেটা এক্সিডেন্ট হয় তারপর কেন আপনার বাইক সাইক ভাঙি যায় এই আমি ডেম্পরপা উঠাই পিনে ডেকোরেট করেছো পেন্ডেলের ভিতর আপনার 180 পিস হেলমেট ইউজ করা আছে 180 পিস টায়ার ইউজ করা আছে দেবী প্রতিমা যোন আপার আসামত প্রথমবারের বাবে আপনার 21-20 ফিটস প্রতিমা আছে নেকেট নেকেট টিল মানে দেবী মাথালকে 20-20 ফিটস আছে যদি আপনি চূড়া প্লাস করে এটি 23-24 ফিটস প্লাস হয়ে যাব সবতকে ডর কথা কি আমার গোটে প্যান্ডেলত 0% থার্মোকল মানে 1% থার্মোকল ইউজ হওয়া নাই সব রিসাইকেল প্রডাক্ট হয় মিন্স আপনি ইকো ফ্রেন্ডলি বলে কব পারে যোন মেটেরিয়ালব আমি ডেম্পর পর আহিছো আনিছো এইটা আকো রিটার্ন করে দিয়া হবে পেন্ডেল বনোয়া মানুষ কলকাতারপা আহিলে আর আপনার মূর্তি বনোয়া মানুষ কলকাতারপা লাইটিং যোন আপনি চাই আছে এইটাও কলকাতারপা আহিলে এইবার এক বিশেষ আকর্ষণ করবলে প্রতিবারের দরে আপনাদের এইবারও প্রচেষ্টা চালাইছে প্রচেষ্টাটা আমি প্রত্যেক বছর ট্রাই করো আমার বেসিকটা থাকে যে আমি একটা মেসেজ দিব বিচার পূজা জটিয়ে আমি যাতে মেসেজ দিও মানুষ যে মানুষ কোনো আহে যাতে দর্শকব আহি একটা মেসেজ ইয়ারপা লো যায় যে কি ভাল হয় কি আমি ইয়ারপা শিখি আসলে থিম এনেকুৱা আৰু সমান্তরাল কথা বার্তা দিবলে উপাসনা চেষ্টা করেছে ধন্যবাদ আমি বিদায় লম আপনার পরবর্তী সময়ত পুনৰ সংযুক্ত হম যোরহাটের পূজাবুর কেনেকৈ বা মণ্ডপুর কেনেকৈ তৈয়াৰ করা হয়েছে কোন মণ্ডপে আকর্ষণৰ সৃষ্টি করার অনুমান করা হয়েছে যোরহাটের পৰা আমার সতীর্থ গৌতম বৰাৰ সৈতে সংযুক্ত হয়েছে গৌতম পূজার যে পরিবেশ ইতিমধ্যে সেই রংচঙিয়া পরিবেশ আরম্ভ হয়ে গেছে আপনি কোনখন পূজার মণ্ডপত উপস্থিত আছে আর নিশ্চয়কৈ গীতাশ্রী মই বর্তমান উপস্থিত আছো যোরহাটের টাউন স্টেশন পূজা মণ্ডপত আমি দেখাইছো অতি সুন্দরকৈ অক্ষরধাম মন্দিরের আর্হিত এই পূজা মণ্ডপটো তৈয়াৰ করা হয়েছে আর তার সমান্তরালকৈ যোরহাটের বহুকেইখন পূজা কমিটিয়ে এবার পূজা যি আয়োজন করেছে তাতে জগন্নাথ মন্দিরের আর্হিত যি জে পি আর যি পূজা মণ্ডপ নির্মাণ করেছে ঠিক সেইদরে যোরহাটের লিচুবাড়ী যি পূজা সমিতি সেই পূজা সমিতিয়ে ইতিমধ্যে সোনালী জয়ন্তী বর্ষত ভরে দিয়েছে ডিজনিল্যান্ডের আর্হিত তাতে পূজা মণ্ডপ তৈয়ার করা হয়েছে আর এনেধরণে আমি দেখাইছো যে অতি সুন্দরভাবে যোরহাটত বিশেষকৈ এবার মন্দিরের আর্হিত এনে ধরনের নির্মাণ করা পূজা মণ্ডপে দৃষ্টি আকর্ষণ করব আর রাইজে বিশেষকৈ যখন লোকে পূজা মণ্ডপ সমূহলৈ আহে পূজা উপভোগ করবলৈ আহে তেওঁলোকে এটা আভাস লাভ করব জগন্নাথ মন্দির দেখিবলৈ কেনেকুৱা বা অক্ষরধাম মন্দির দেখিবলৈ কেনেকুৱা তার এটা আভাস লাভ করব আর যি যোরহাটের কেন্দ্রীয় দুর্গা পূজা সমন্বয়রক্ষী সমিতির তথ্য অনুসরি যোরহাট নগর তথা ইয়ার উপকণ্ঠ অঞ্চলের গীতাশ্রী 95খন পূজা অনুষ্ঠিত হয়েছে আর যিসমূহ ব্যক্তিগত পূজা আছে আর চাহ বাগিচা অঞ্চলের পূজাসমূহ ধরলে এই পূজার সংখ্যা প্রায় শতাধিক হব 120 বা 130খন তেনে ধরনের পূজা অনুষ্ঠিত হব যোরহাট নগর তথা ইয়ার দাঁতিকাষরিয়া অঞ্চলসমূহ আর এবার প্লাস্টিক মুক্ত পূজা অনুষ্ঠিত করবর যোরহাট জেলা প্রশাসনে পূজা সমিতিসমূহক আহ্বান জানাইছে আমি দেখাইছো যে এনে ধরনের যোরহাটত পূজার প্রস্তুতি বর্তমান তুঙ্গত উঠিছে আর যোরহাট টাউন কমিটি যোরহাট টাউন স্টেশন পূজা সমিতির বিষয়ববীয় আছে দাদা অল্প কব নাকি যে কেন ধরনের বাজেট এবার আপনার আর কি হয় বাজেট বলি তো আমি একো নাই আমি প্রতি বছর ভক্তবান রাইজের উৎসাহর লগত আমারও উদ্দীপনা বাড়ি যায় আমি নতুনত্ব চেষ্টা করো নতুন নতুন প্রদর্শন দিবলে চেষ্টা করো এবার আমার
পেন্ডেল তো হয়েছে দিল্লির স্বামী নারায়ণ যে অক্ষয়ধাম যে টেম্পল আছে তার আড়ত আমি পেন্ডেল তো তৈরি করে আসো। ইতিমধ্যে আমার অহাকালে আমার উদ্ঘাটন হব ষষ্ঠী মহাষষ্ঠী, ইতিমধ্যে আমার মানে খুব চূড়ান্ত পর্যায়ত আমার কাম কাজ চলি আছে যে আমি রাইজর আগত এই প্রদর্শনী করব। বাজেট কিমান হয় পূজাখনের? বাজেট এনেকা হয় আমার, আমার কোনো বাজেট নির্দিষ্ট না থাকে, আমি কাম করে গিয়ে থাকবো লাস্টত পিনে আমার ধর চারি পাঁচজন মিলি প্যান্ডেল দিছে, চারি পাঁচজন মিলি প্রতিমা দিছে, আর চারি পাঁচজন এনেকুৱা সুন্দৰ সুন্দৰ পূজাৰ এই মণ্ডপ তেওঁলোকে তৈয়াৰ কৰিছে। আমি খন্তেক সময়ৰ বাবে আপোনাৰ পৰা আঁতৰিম, আমি সংযুক্ত হম ডিব্ৰুগড়ৰ সতীৰ্থ জেছিম আহমেদৰ সৈতে। জেছিম, ডিব্ৰুগড়ৰ বহুকেইখন এনেকুৱা পূজা মণ্ডপ আছে যিয়ে খুব আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰে ডিব্ৰুগড়বাসীৰ মাজত, কোনখন পূজাথলীত আপুনি উপস্থিত আছে এতিয়া? হয় গীতাশ্রী, মই এই সময়ত উপস্থিত আছো ডিব্ৰুগড়ৰ জালুকপাৰাৰ যিখন পূজা মণ্ডপ, এই পূজা মণ্ডপত এটা আটাইতকৈ আকৰ্ষণীয়, ইয়াত নাৰিকলৰ জাবৰৰ পৰা আদি কৰি বিভিন্ন প্ৰাকৃতিক উপাদানেৰে আচলতে এই মণ্ডপ সজোৱা হৈছে। এইসমূহ আচলতে ইয়াতে পকী চিমেণ্টেৰে তেওঁলোকে আচলতে নিৰ্মাণ কৰি লৈছে কিছু অংশ, সেইকাৰণে এই ভিতৰলৈ যাব পৰা নাই। কিন্তু এই পৰিৱেশ মই যদি দেখুৱাওঁ, এই নাৰিকলৰ জাবৰ আৰু বিভিন্ন আচলতে তালপাতৰ টুকুৰা আৰু তেনেধৰণৰ সামগ্ৰীৰে এইসমূহ পূজা মণ্ডপ ডিব্ৰুগড়ত নিৰ্মাণ কৰা হৈছে। গীতাশ্ৰী, আটাইতকৈ ডাঙৰ কথাটো হ'ল এইবাৰ ডিব্ৰুগড়ৰ গোটেই কেইখন পূজা, অলমষ্ট সকলোবোৰ পূজা মণ্ডপ খুব ধুনীয়াকৈ সজোৱাৰ লগতে আটাইতকৈ মেইনটেইন কৰা হৈছে, সেইটো হৈছে যে ইক' ফ্ৰেণ্ডলি। সময় উপযোগী আটাইতকৈ গুরুত্বপূর্ণ দিক যে ইকো ফ্রেন্ডলি, পরিবেশ নষ্ট নোহাকৈ এই মণ্ডপ সমূহ তৈয়ার করেছে বহুতে, সেই বহু পূজা কমিটি সেইখিনিত গুরুত্ব অধিক দিছে। আমি পরবর্তী সময়ছোৱাত আপোনাৰ সৈতে পুনৰ সংযুক্ত হম। জেছিম, ইয়াৰ সৈতে বিদায় লম, নমস্কাৰ।